অ তাকেই অথনিৰ পৰা বিচাৰি আছোঁ, নেপাম যেনেই লাগিছে। ঐ ৰচোন, এখন খোলা আছে যেন পাইছোঁ, ৰ মই কৰি আছোঁ। ভাগ্য ভাল বুজিছে, দোকানখন যে খোলা পালোঁ, মইতো ভাবিছিলোঁ নাপামেই বুলি। মোক দালি 1 কেজি আৰু আলু 1/2 কেজি দিয়কচোন সোনকালে। পিছে ক'ৰ পৰা আহিলা তুমি? মই ওচৰৰে কোম্পানী এটাত জইন কৰিছোঁ, আজি আহোঁতে অলপ দেৰি হ'ল। ৰুমত আহি দেখিছোঁ দালি আলু একোৱে নাই। যদি ৰাতি 2 বজাতো কাষ্টমাৰ আহে, দোকান খুলি বস্তু দিম। এতিয়া আৰু আগৰ দিন নাই বুজিছা, আজিকালি ৰাতি ঘূৰিবলৈও ভয় নালাগে আৰু কিবা এটা কৰিবলৈও ভয় নালাগে। বৰলেন এতিয়া আগৰ দৰে নহয়ো ভাইটি, সকলোতে এতিয়া শান্তিয়েই শান্তি। ল'ৰা ছোৱালী শান্তিৰ স্কুল কলেজলৈ যাব পৰা হৈছে, নিজৰ মতে ঘূৰি ফুৰিব পৰা হৈছে, একেবাৰেই ভয় নাই। এইবোৰ চব UPPLৰ বাবে হৈছে বুজিছা? অঁ, আৰু এই UPPLৰ কাৰণেই আমাৰ ইয়াত এতিয়া শান্তি আৰু সম্প্ৰীতি ঘূৰি আহিছে। কি কৰা নাই সেই ৰাইজৰ কাৰণে, মিছন বসুমতীৰ কাৰণে মানুহে এতিয়া মাটি বাৰী কাম কাজৰ কাৰণে কোনো একো অফিচে অফিচে ঘূৰি ফুৰিব নালাগে, সকলো কাম এই ফোনটোতে হৈ যায়, সময় বহুত বাছে। সেয়াই নহয়, UPPLৰ সহায়ৰ কাৰণে আমাৰ বসুমতাৰী জীয়েকে বৰফা ছুপাৰ 50ত PIIT কোচিং কৰি আছে। মোৰ ভতিজাটো, সি ভাল ফুটবল খেলে, UPPLৰ সহায়ৰ কাৰণে সি এতিয়া সঠিক ট্ৰেইনিং পাই আছে। কি ঠিক, সি দুৰান কাপ খেলিবলৈ চান্স পাব পাৰে? এই মোৰ ল'ৰাটো এতিয়া বৰফা ছুপাৰ 50ত কোচিং কৰি আছে, কুকুৰাচাৰ মেডিকেলত হয়তো তাৰ হ'বগৈ পাৰে। বাহ, বঢ়িয়া। দেখোন একতা আৰু শান্তি এতিয়া মানুহে বুজি পোৱা হৈছে, আৰু দেখিছানে টাউনখন কিমান ধুনীয়া হৈছে। তাকে, ময়ো যোৱাকালি ৰাতি ওলাই গৈছিলোঁ, ৰীল এটা বনাই আনিছোঁ। অ ৰাজবংশীদা, মচুৰ দালি 1 কিলো দিবচোন। প্ৰমোদ বড়ো নেতৃত্বাধীন UPPL চৰকাৰে যোৱা 3 বছৰত BTRলৈ আনিলে শান্তিৰ মাধ্যমেৰে প্ৰগতি। BTR এতিয়া সন্ত্ৰাসমুক্ত, BTR এতিয়া পুনৰ উজ্জীৱিত। শান্তি আৰু প্ৰগতিৰ এই ধাৰা অক্ষুণ্ণ ৰাখিবলৈ 1 নং কোকৰাঝাৰ লোকসভা সমষ্টিৰ UPPL, BJP আৰু AJP মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীক ট্ৰেক্টৰৰ ছবিত ভোট দি জয়যুক্ত কৰক।